স্বাগতম জনাইছোঁ বাজেট বিশেষ আৰু আমি চৰ্চা কৰি আছোঁ নিৰ্মলা সীতাৰমন ডাঙৰীয়ানীয়ে দিয়া বাজেট উত্তৰ পূৰ্বাঞ্চলে কি গুৰুত্ব পালে মোৰ সৈতে সুভাষযুক্ত ডাঙৰীয়া আছে ভাৰতীয় জনতা পাৰ্টীৰ মুখপাত্ৰ সুভাযুক্ত ডাঙৰ নমস্কাৰ সকলোকে আজি যিখন বাজেট ইতিমধ্যে নিৰ্মলা সীতাৰমণ ডাঙৰীয়ানীয়ে উত্থাপন কৰিছে আমি বাজেটখনক আমি আদৰণি জনাইছোঁ আৰু ভাৰতবৰ্ষৰ জনসাধাৰণে বিচৰাৰ ধৰণেই আজি বাজেটখন আমাৰ বিত্তমন্ত্ৰী ডাঙৰীয়ানী দাঙি ধৰিছে যিখিনি নিৰ্বাচনৰ সময়ত আমাৰ প্ৰতিশ্ৰুতি আছিল সেই প্ৰতিশ্ৰুতি অনু প্ৰতিশ্ৰুতিসমূহ অনুসৰিয়েই ইতিমধ্যে বাজেটখনত আমাৰ গোটেই কথা বতৰাবিলাক ৰিফ্লেক্ট হৈছে বিশেষকৈ এমপ্লয়মেণ্ট জেনেৰেশ্যনৰ পৰা আৰম্ভ কৰি কৃষি বিকাশ ৰুৰেল ডেভেলপমেণ্ট অন্যান্য যিখিনি আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰৰ ক্ষেত্ৰত যিখিনি আমাৰ প্ৰতিশ্ৰুতি আছিল এই গোটেইখিনি ইয়াতে ৰিফ্লেক্ট হৈছে আৰু মই মাননীয় বিত্তমন্ত্ৰী ডাঙৰীয়ানীক ধন্যবাদ জনাইছোঁ যে বিশেষকৈ উত্তৰ পূৰ্বাঞ্চলৰ কাৰণে যিটো আমাৰ জেনেৰেলী বাজেট থাকে সেই বাজেটটো অলপ হ'লেও তেখেতসকলে ইনক্ৰিজ কৰিছে বিশেষকৈ প্ৰাইম মিনিষ্টাৰ ডেভেলপমেণ্ট ইনিচিয়েটিভ ফৰ নৰ্থ ইষ্ট ৰিজন পি এম যিটো ডেভেলপমেণ্ট এনি যিটো স্কীম তাতে তেখেতসকলে দুহেজাৰ দুশ কোটি টকা ধাৰ্য কৰিছে তাৰপিছতে নৰ্থ ইষ্ট স্পেচিয়েল ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট স্কীম তাৰ কাৰণে দুহেজাৰ চাৰিশ একান্নব্বৈ কোটি টকা আৰু অন্যান্য যিখিনি আমাৰ আছে বিশেষকৈ ৰিফাণ্ড অফ চেণ্ট্ৰেল এণ্ড ইণ্টাৰগ্ৰেটেড জি এছ টি টু ইণ্ডাষ্ট্ৰিয়েল ইউনিটছ ইন নৰ্থ ইষ্টাৰ্ণ ৰিজিয়ন এণ্ড হিমালয়ান ষ্টেট তাৰ কাৰণে তেৰশ বিয়াশী কোটি গতিকে এনেকুৱা ধৰণৰ ইনিচিয়েটিভবিলাকৰ উপৰিও বিশেষকৈ অসমৰ বানপানীটোক আজি এড্ৰেছ কৰিছে যে অসমৰ যিটো বানপানী এই বানপানীটোৰ নিয়ন্ত্ৰণৰ কাৰণে ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে আমাৰ যথেষ্টখিনি ফেচিলিটী কৰিছে বিশেষকৈ পাঁচ হাজাৰ কোটি টকাৰ এটা আমাৰ স্পেচিয়েলি পাঁচ হাজাৰ কোটি টকাৰ এটা মানে ফাণ্ড চেণ্ট্ৰেল গভৰ্ণমেণ্টে আমাক এভেইলেবল কৰি দিছে বিশেষকৈ ৱৰ্ল্ড বেংক আৰু এ ডিবিৰ পৰা যিটো একচুৱেলি লোন লোনটোৰ দহ শতাংশ অসমে পৰিশোধ কৰিব লাগে নব্বৈ শতাংশ কেন্দ্ৰীয় চৰকাৰে পৰিশোধ কৰে আৰু ৰাজ্যখনৰ যিখিনি বান মানে যিটো আমাৰ ফ্লাড মেনেজমেণ্ট যিটো ছিষ্টেম এই ছিষ্টেমটোৰ কথাটো আজি তেখেতে তাতে উল্লেখ কৰিছে তাৰোপৰি অন্যান্য যিবিলাক মই চাইছোঁ গোটেই বাজেটখনত আমাৰ যিখিনি আমাৰ ফ্লেগশ্বিপ স্কীম আছে বিশেষকৈ প্ৰধানমন্ত্ৰী গ্ৰাম চড়ক যোজনা তাত ইতিমধ্যে ঊনৈছ হাজাৰ কোটি টকা দিছে গতিকে এইবিলাক স্কীমত যিটো ধন বাঢ়িছে এইবিলাক আমি আমাৰ আমিও পাম অসমো পাব উত্তৰ পূৰ্বাঞ্চলেও পাব বা আজি মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ অন্যান্য যিখিনি স্কীম আছে স্বচ্ছ ভাৰত মিছন বা জল জীৱন মিছন কে ধৰি যিবিলাক আঁচনি আছে এই আঁচনিবিলাকৰ যোগেদি বিশেষকৈ অসম উত্তৰ পূৰ্বাঞ্চল বিশেষভাৱে উপকৃত হ'ব বিশেষকৈ ট্ৰাইবেল ডেভেলপমেণ্টৰ কাৰণে যিটো ফাণ্ড এনাউঞ্চ হৈছে বিশেষকৈ পঁয়ষষ্ঠি হাজাৰ আমাৰ যি জনজাতীয় গাঁও উন্নয়নৰ কাৰণে যিটো ঘোষণা হৈছে এই এইটো ঘোষণাৰ যোগেদি বিশেষকৈ আমাৰ ইয়াতে ছিক্স শ্বিডুল তিনিখন আমাৰ হেৰি আছে অট'নমাছ কাউঞ্চিল আছে বি টি আৰ কাৰ্বি আংলং নৰ্থকাছাৰ এণ্ড হিলছ আমাৰ যি তিনিখন চিক্স চিডল তাৰ উপৰি অন্যান্য আমাৰ জনজাতীয় কেইবাখনো আমাৰ ইয়াতে অনু হেৰি আছে আমি আটাইবিলাকত আমি ভাবোঁ যে আমি এইখিনি ক্ষেত্ৰত বেনিফিটেড হ'ম আৰু উত্তৰ পূৰ্বাঞ্চলৰ বিশেষকৈ আটাইবিলাক ৰাজ্য যিহেতু নেকি জনজাতীয় বসতিপ্ৰধান ৰাজ্য গতিকে এই আৰ যোগেদিও আমি যথেষ্ট বেনিফিটেড হ'ম আৰু বিশেষকৈ কৃষি উৎপাদনৰ ক্ষেত্ৰত যিটো গুৰুত্ব দিয়া হৈছে কৃষি উৎপাদন বৃদ্ধিৰ কাৰণে বা আমাৰ আজি মৎস্য উৎপাদন বা লাইফ ষ্টকৰ কাৰণে যিটো ইয়াত বাজেটত যিটো ৰিফ্লেকশ্যন দেখিছোঁ ই আমাৰ বিশেষকৈ অৰ্থনীতিক যথেষ্ট আগুৱাই লৈ যাব হয় আৰু এটা কথা মই এইখিনিতে উল্লেখ কৰিব বিচাৰিছোঁ আমাৰ কেন্দ্ৰীয় চৰকাৰে বিশেষকৈ মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত বিগত দহটা বছৰত যিটো মিছন লৈ আজি ভাৰতীয় জনতা পাৰ্টীৰ আমাৰ এন ডি এ চৰকাৰ আগবাঢ়ি গৈছিল এই মিছনটো কাৰ্যকৰী কৰাৰ কাৰণে বিশেষকৈ এতিয়া আপুনি চাব যে নিবনুৱা সমস্যা সমাধানৰ কথাটো ইয়াত বিশেষভাৱে উল্লেখ আছে এড্ৰেছ কৰিছে স্কিল গেপ যিটো যোৱাকালি যেতিয়া আমাৰ ইকনমিক ছাৰ্ভে আহিছিল ইকনমিক ছাৰ্ভেটোৱে কথাটো আহিছে যে স্কিল গেপ মানে ষ্টাডি আৰু আমাৰ যিটো শিক্ষা এই শিক্ষাৰ লগত বিশেষকৈ স্কিলৰ স্কিল ডেভেলপমেণ্টৰ বিষয়টো আজি ইয়াতে লিংক কৰাৰ কাৰণে যিটো গুৰুত্ব দিয়া হৈছে ইয়াৰ যোগেদি ইয়াৰ যোগেদি সমগ্ৰ দেশখনৰ

যে দৰিদ্ৰ লোকসকলে যিটো অনুভৱ কৰি আছে আৰু মধ্যবিত্তই যিটো অনুভৱ কৰি আছে এই দুয়োটা অনুভৱ যোৱা চাৰিটা পাঁচটা বছৰৰ পৰা নিৰ্বাচনৰ পূৰ্ব প্ৰতি অনুভৱ আৰু এতিয়াৰ অনুভৱ এইখন বাজেটে বিশেষ পৰিৱৰ্তন আনিব নিচিনা লগা নাই অৰ্থাৎ প্ৰায় আগৰ চিতাৱস্থা একে থাকিব বহু পেৰামিটাৰ বিশেষ মই কথাৰ প্ৰতি লক্ষ্য ৰাখি ক'ব বিচাৰিছোঁ পাৱাৰফুল ষ্টেটমেণ্ট মই এটা দেখিছোঁ খালী চাৰি কোটিৰ ওপৰত যে জব ক্ৰিয়েচনৰ কথা কৈছে সেইটো যদি কৰিব পাৰে টাৰ্গেট এচিভ চাওক ভাৰতবৰ্ষত প্ৰতিজন মানুহে ব্যৱহাৰ কৰে আঢ়ৈ কেজি প্লাষ্টিক পাৰ এনাম ইউজ হয় আঢ়ৈ কেজি চাইনাত হয় পঁচিছ কেজি এতিয়া প্লাষ্টিক ইণ্ডাষ্ট্ৰীক আমি খুব ভাল ধৰণে মানে উদগনি যোগাব বিচাৰি আছিলোঁ পি ই পি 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 ভি চি এই প্ৰডাক্টবিলাকৰ দামত পঁচিছ পাৰ্চেণ্ট ইনক্ৰিজ কৰিছে ইনক্ৰিজ কৰিছে গতিকে প্লাষ্টিক ইণ্ডাষ্ট্ৰীৰ ভৱিষ্যত অলপমান মই ভাবোঁ যে বৰ ভাল নহয় কেলৈ যেতিয়ালৈকে আপুনি প্লাষ্টিকৰ ব্যৱহাৰটো ইনক্ৰিজ কৰিব নোৱাৰে তালে প্লাষ্টিকৰ ইন্ডাস্ট্রির ওপৰ নশ প্লাস্টিক ইন্ডাস্ট্রি ডাউনস্ট্রিম প্ৰজেক্ট কৰাৰ কথা আসে পূৰ্বতে এতিয়া আমাৰ এশ ইনডাস্ট্ৰি নাই কেটা আছে এটা কেটা মই মো লগত অলপ জড়িত আস পি পিপি পি ভি সি বস্তু ইউজ হয় তাৰ উপর যদি এই লগাই দিয়া যায় হলে কি হব আমাৰ এই আড়াই কেজিটো নামি পেল এক কেজিলে প্ৰথম কথা এটো যদি কিবা কৰি পেলে অলমান সংশোধন পৰা যায় বেয়া নহয় আমি এম এস ওপর ইমান গুৰুত্ব দিছো ঠিক আছে খুব ভাল কথা এটো এম এছ এম ইত গুৰুত্ব দিওঁতে এটা বস্তু চাব লাগিছিল যে অসম বা উত্তৰ পূৰ্বাঞ্চলৰ কাৰণে যিটো দহ হাজাৰ কোটি টকাৰ পেকেজ দিয়া আছে সেইখিনি তেওঁলোকে পে'মেণ্ট কৰিব সময়ত কিন্তু এই ইনচেণ্টিভটো এটা বছৰ গেপ থাকি গ'ল মই ইতিমধ্যে কৈছোঁ সেই গেপটো মেকআপ কৰিব লাগিছিলে গেপটোৰ পিৰিয়ডটো সোমোৱাই দিলে বহুতখিনি মানুহৰ সকাহ হ'ল ইণ্ডাষ্ট্ৰিবিলাক থাকি যাব এতিয়া কণ্টিনিউ হৈ থাকিলে তিনি নম্বৰ বাজেটখনক বেয়া বুলি কেলে ক'ব নোৱাৰি মই আপোনাক কওঁ এটা কথা যে লিবাৰেলাইজেচন প্ৰাইভেটাইজেচন এণ্ড গ্ল'বেলাইজেচন এই তিনিটা কথাৰ ওপৰত ভিত্তি কৰি এতিয়া মই যিটো প্ৰাৰম্ভিক যিটো আলোচনা সেইটো ক্ষেত্ৰত আৰু এটা কথা মই মিচিং দেখিছোঁ নে মই নিজে দেখা নাই নে এক্সোৱেলি নাই সেইটো মই ঠিক ধৰিব পৰা নাই মানে যিটো বৰ্ধিত দাম মূল্য বৃদ্ধি এইটোৰ ওপৰত কেনেকুৱা ধৰণৰ এইটো যদি নকৰে এতিয়া এশ চল্লিছ কোটি পালেগৈ কাইলৈ এশ পঞ্চাছ হ'ব এশ ষাঠি হ'ব আমাৰ যিটো লিমিটেড ৰিচৰ্চ এতিয়া জি এছ টি হৈছে আমি অবাধ টকাৰ মালিক আজি ভাৰতবৰ্ষত পইচাৰ অভাৱ নাই কিন্তু কথা হ'ল কি সেই টকাখিনিৰ উচিত ব্যয় কৰিবৰ কাৰণে কিছুমান হয় ন এতিয়া ইনফ্লেচন আমাৰ এতিয়া আজি বহুত বছৰ ধৰি পেলাই ইট ইজ অভাৰিং এৰাউণ্ড ফাইভ টু ছিক্স পাৰ্চেণ্ট এনেকুৱা হৈ আছে আৰু যদি অকল ফুড আইটেমছৰ আমি ইনফ্লেশ্যন লওঁ তেতিয়া সেইটোতো আপোনাৰ নাইন টেন পাৰ্চেণ্ট হৈ আছে গতিকে সেইটো একচুৱেলি আমাৰ ইভেণ্ট প্ৰি প'ল ছাৰ্ভে বহুত কমিটিয়ে বা বহুত অনুষ্ঠান প্ৰতিষ্ঠানে কৰিছিলে যে এইটো বস্তুত এই অকল প্ৰাইচ ৱাইজটো এটা চিংগল এজেণ্ডা যিটোৱে কমন মানুহক বা সাধাৰণ মানুহক বহুখিনি এফেক্ট কৰি আছে গতিকে সেই ক্ষেত্ৰত হয়তো কেনেকুৱা ধৰণৰ ব্যৱস্থা লৈছে বা কেনেকুৱা ব্যৱস্থা ল'ব সেইটো অলপ বেছি ক্লিয়াৰ ক্ষেত্ৰত তিনিটা কথা গভৰ্ণমেণ্টখনে প্ৰাইমেৰিলি তিনিটা পাৰ্চেণ্টেজৰ ওপৰত ফ'কাছ কৰি আছিল এটা হ'ল গ্ৰ'থ ৰেট কিমান পাৰ্চেণ্টেজ হ'ব বহুদিনৰ পৰা চাই আছিল ফিজিকেল ডেফিচিট ফাইভ পাৰ্চেণ্টৰ তলত আৰু ইনফ্লেশ্যন নিয়ন্ত্ৰণ কৰা যদি আমি ফুড ইনফ্লেশ্যন এইট নাইন পাৰ্চেণ্ট কৈ আছোঁ মইতো আমি মানে আমি মানে ফুড ইনফ্লেশ্যন যোৱা পাঁচ ছমাহত সেই কথাটো ক'ব লাগিব যে পাঁচ ছমাহত ৰিমাৰ্কেবল একদম লক্ষণীয়ভাৱে কমিছে কমিছিলে সেইটো এটা নিশ্চয় আজিৰ তাৰিখত আচলতে আমাৰ যিটো ইনফ্লেশ্যন আছে এইটো ছয় তলত ছয়ৰ তলত থাকিলে অলপ আৰু তলত লাগে আচলতে চাৰে তিনি মান হলে বিপদজনক হৈ যাব চাৰে চাৰি চাৰি ওচৰে পাজৰে থাকিব লাগিলে ভালকে ডিফ্লেশ্যনো বেয়া বা ল' একদম একেবাৰে ল' ইনফ্লেশ্যনো বেয়া কিন্তু এইকেইটা পেৰামিটাৰ ভাল হৈছেটলি ফ'ৰ পইণ্ট নাইন পাৰ্চেণ্ট ফিচিকেল ডেফিচিটৰ এইটো পাৱাৰফুল ষ্টেটমেণ্ট দ্বিতীয় কথাটো কৈছে যে ইনফ্লেশ্যন অলপ কমিছে আৰু অলপ কমিব পাৰিলে ভাল তাত দুই চাৰিটা কথা হৈছে আজি মই দেখিছোঁ যে বাহিৰৰ পৰা এক্সপৰ্টৰ ক্ষেত্ৰত যিটো আগতে উদাৰ ব্যৱস্থা আছিল পালচেছ বা অন্যান্যৰ ক্ষেত্ৰত তাৰ ক্ষেত্ৰত আমাৰ উইণ্ডফল টেক্স বা অন্যান্য কিবা কিবি বঢ়াই দিছে ক্ৰুডৰ ক্ষেত্ৰতো আমি দেখিছোঁ আগতে যেনেধৰণে আছিলে আমি কৰিছোঁ এক কোটি ঘৰ যদি এক কোটি ওৱান পইণ্ট টু ছিক্স কৰোঁ খুব সম্ভৱতঃ মই তেওঁ কৈ থাকোঁতে শুনিলোঁ কিন্তু মই চেক কৰিব লাগিব কিন্তু এক কোটিতকৈ বেছি লোকে সূৰ্য শক্তি ঘৰৰ কাৰণে আবেদন জনাইছে সি এটা চেঞ্জিং শিক্ষাৰ ক্ষেত্ৰত এইবিলাক এই বাজেটখনত এটা গুৰুত্ব দিয়া হৈছে আৰু তাতে গতিকে এইটো এটা পজিটিভ আৰু দুই নম্বৰ কথা হৈছে যে এডুকেশ্যন লোন যিটো এডুকেশ্যন লোনৰ কাৰণে কি এডুকেশ্যন লোনটো প্ৰতিখন বাজেটত উল্লেখ থাকে কিন্তু ইয়াত লিখি দিছে যে থ্ৰী পাৰ্চেণ্টেই ইণ্টাৰেষ্টটো হ'ব এইটো এটা অঁ বেংকে বেছিকৈ লৈছে ইয়াত একজেক্টলি লোকে মানে ইণ্ডিকেট কৰি দিছে যে থ্ৰী পাৰ্চেণ্ট হ'ব এইটো এটা ইয়াৰ এটা পজিটিভ চাইন নেক্সট কৈছে যে যিটো মহিলাৰ কাৰণে বিশেষভাৱে মহিলাৰ কাৰণে যিটো গুৰুত্ব দিয়া হৈছে এই বাজেটখনত মহিলা আৰু গ্ৰামীণ অঞ্চলৰ কাৰণে গ্ৰামীণ অঞ্চলৰ কাৰণে টু পইণ্ট ছিক্স টু পইণ্ট ছিক্স ছিক্স লাখ কৰৰ ৰূপীয়া যিটো ইনভেষ্টমেণ্ট সেইটো এটা ইয়াত প্লাছ পইণ্ট আৰু তাতোতকৈ ডাঙৰ কথাটো হৈছে যে এই বাজেটখনত কি হৈছে কিছুমান যে আমাৰ যিটো পাৱাৰ ছেক্টৰ পাৱাৰ চেক্টৰটোত কি হৈছে ইণ্ডিয়াৰ দুৰ্বলতা আছে গতিকে পাৱাৰ ছেক্টৰটো কি হৈছে নিউক্লিয়ৰ এনাৰ্জীৰ ওপৰত গুৰুত্ব দিয়া হৈছে কাৰণ নিউক্লিয় এনাৰ্জিত কি হৈছে নিউক্লিয়াৰ এনাৰ্জিত পাৱাৰ কাৰণে গতিকে নিউক্লিয় এনাৰ্জিটোৰ ওপৰত যিটো গুৰুত্ব দিছে সেইটো এটা ইণ্ডিয়াৰ কাৰণে প্লাছ পইণ্ট আৰু চবতকে চাওক আজি ইণ্টাৰনেশ্যনেল লেভেলত আজি বাজেটখনলৈ এটা আলোচনা হৈ আছে যে ইন্ডিয়ায় স্পেস টেকনোলজির উপর কারণ স্পেস টেকনোলজিত ইন্ডিয়ার কি হয়েছে বিজনেসটা বহাব কাৰণ গোটেই ৱৰ্ল্ডত কি হৈছে ইণ্ডিয়া এনেকুৱা এটা স্পেচৰ এনেকুৱা আছে যে ইণ্ডিয়াত কম কষ্টিঙত মানে কি হৈছে ছেটেলাইটবিলাক উৎক্ষেপন কৰিব পাৰে যিটো কি হৈছে মাৰ্কেটিং ছিষ্টেমত ইণ্ডিয়াই মানে ৱৰ্ল্ডত ৰাজ কৰিবৰ কাৰণে সুবিধা পাব কিন্তু বহুত দিন বাজেটত এইটো দেখা নাছিলে স্পেচৰ ওপৰত কম পৰিমাণে আছিলে কিন্তু এইবাৰ স্পেচ টেকন'লজিৰ ওপৰত বিশেষভাৱে চৰকাৰে গুৰুত্ব নিৰ্দিষ্ট নিৰ্দিষ্টভাৱে গুৰুত্ব দিছে নেক্সট হৈছে যে যিটো চ'লাৰ এনাৰ্জি চক চ'লাৰ এনাৰ্জিটো আজি কৈছে যে চৈধ্য লাখ মানুহে এজিলৈকে ৰেজিষ্ট্ৰেশ্যন কৰিলে মানুহক মানে ফ্ৰী অফ কষ্ট আগতে ফ্ৰী নাছিলে আগতে ফ্ৰী এইটো কাৰণে নাছিলে আগতে আপুনি যদি ৰেজিষ্ট্ৰেশ্যন কৰে তাত প্ৰচেছ আছে কিবা কিবি চব আছিলে পইচা তাত এমাউণ্ট এটা জমা কৰিব লাগে এতিয়া তাত ফ্ৰী কৰি দিলে ট'টেল ফ্ৰী সেইকাৰণে এতিয়া ফ্ৰী কৰাৰ পিছত ৰেজিষ্ট্ৰেশ্যন আৰু বাঢ়ি যাব সেই সময়ত ৰেজিষ্ট্ৰেশ্যন কমি থাকিলে কাৰণ এইটো চৰকাৰে এটা পজিটিভ চিন্তা কৰিছে যিটো যদি ফ্ৰী হ'ব চব এইটো কাৰণে চবতকৈ বেনিফিট ইয়াত দুটা কথা আছে যে এইটো কাৰণে ইণ্ডিয়াত চবতকৈ বেনিফিট হ'ব যিখিনি আমাৰ লাক্সাদ্বীপ আছে আন্দামান নিকোবৰ এইবিলাকত কি হয় জেনেৰেট নহয়

বিশেষকৈ আপুনি যদি ক'ভিড পেণ্ডেমিকৰ পিছত যদি চাই বহুত আমাৰ বহুত চেলেঞ্জ আছিলে যিটো কৈছে মই আমাৰ অন্যান্য যিখিনি চেক্টৰ বিশেষকৈ আমাৰ চক কেপিটেল মুদ্ৰাস্ফীতিত খালি এই যোৱা দুটা সপ্তাহৰ যিটো অহা অহা মাহত আহিব সেইটোহে চাবলগীয়া হৈ আছে মোৰ হিচাপত

তাৰ উপৰিও এতিয়া আমাৰ ইণ্টেৰিয়াম বাজেটত যিটো আমাৰ এনাউন্স হৈছিলে কেপিটেল এক্সপেণ্ডিচাৰৰ কাৰণে এইটো আমাৰ একেই থাকিব এইটো মানে বহোৱা কমোৱা কৰা নাই গতিকে এবাৰ এনাউঞ্চ হৈ গৈছিলে ইমানখিনি আমি কেপিটেল এক্সপেণ্ডিচাৰ কৰিম গতিকে তাতে কম বহোৱা কৰা নাই এইবাৰ ভাল এইটো মই মই ভাবোঁ যে এঘাৰ দশমিক এঘাৰ লাখ কোটি টকা যিটো গতিকে কেপিটেল এক্সপেণ্ডিচাৰটো ইণ্টেক্স ৰাখিব পৰা গৈছে আৰু অন্যান্য কিছুমান ক্ষেত্ৰত আমাৰ ভাল হৈছে মানে বিশেষকৈ আৰ বি আই যিটো ডিভিডেণ্ড আমাক দিলে ষ্টেট গভৰ্ণমেণ্ট বিলাকৰ মানে যিটো ইনফ্ৰাষ্ট্ৰাকচাৰৰ কাৰণে যিটো ফাণ্ড এনজ হৈছে সেইটো আপুনি এটা কথা ক'লে বিশেষকৈ চাওক মানে প্লাষ্টিক ইণ্ডাষ্ট্ৰিৰ ক্ষেত্ৰত প্লাষ্টিক ইণ্ডাষ্ট্ৰীৰ ক্ষেত্ৰত এইটো এটা আমাৰ আছে কিন্তু আমাৰ যথেষ্ট স্ক'প আছে ভাৰতবৰ্ষত সমগ্ৰ ভাৰতবৰ্ষতে এইটো বহোৱাৰ যথেষ্ট স্ক'প আছে অসমতো আছে অসমতো আছে এতিয়া আমাৰ ইয়াতে মানে ৰ মেটেৰিয়েলটো এভেইলেবল আমাৰ কি হ'ল আছিলে এতিয়া আমাৰ ইভাগেও আমাৰ প্ৰব্লেম নাই নহয় আমাৰ ইয়াতে কানপুৰত আমাৰ হেৰিয়াৰ গেইলৰ যিটো ষ্টপ আছে তাৰপৰা আমাৰ যথেষ্ট এভেইলেবল হৈ আছে গতিকে এইটো মই স্বীকাৰ কৰোঁ তাৰ উপৰিও এতিয়া আমাৰ বিশেষকৈ এই এগ্ৰিকালচাৰ চেক্টৰটোত গুৰুত্ব দিয়াৰ লগে লগে এগ্ৰিকালচাৰ চেক্টৰটোৰ পৰাই আমাৰ মেইন হেৰিটো আহি যায় আৰু এটা কথা যিটো মানে এনাৰ্জীৰ ক্ষেত্ৰত যিটো গুৰুত্ব দিয়া হৈছে এনাৰ্জীৰ ক্ষেত্ৰত বিশেষকৈ গ্ৰীণ এনাৰ্জী ৰিনিউৱেবল এনাৰ্জী এতিয়া ইয়াতে দেখা গ'লে ফ'কাছ আছে আপোনাৰ উইণ্ড এনাৰ্জীৰ ক্ষেত্ৰতো আছে তাৰ উপৰিও আমাৰ চ'লাৰ এনাৰ্জীৰ ক্ষেত্ৰতো মানে এইটো আছে

আৰু চ'লাৰ এনাৰ্জি প্ৰডাকশ্যনটো ভাৰতবৰ্ষত ভাল লক্ষণো দেখা গৈছে লাৰ্জেষ্ট থাৰ্মেলি চি এন ডি পি চিয়ে যোৱা মাহতহে কিজানি এটা চ'লাৰ এনাৰ্জীৰ কাৰণে তেওঁলোকে চাবচিডাৰী লঞ্চ কৰিছে এতিয়া সেইকাৰণে মানে কি হৈছে এতিয়া

এতিয়া বহুতে ভাবিব যে আমাৰ অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ কাৰণে নাই বিভিন্ন ছেক্টৰত যিবিলাক আমাৰ এলোকেশ্যন বাঢ়িছে

এতিয়া আমি পালোঁ চল্লিছ হাজাৰ কোটি টকা মানৰ আশে পাশে গতিকে আমি কি পালোঁ লেছ দেন ওৱান পাৰ্চেণ্ট পালোঁ টেন পাৰ্চেণ্ট ডিপাৰ্টমেণ্ট দিম বুলি এইটো এটা কথা আছে মানে একদম মানে দিম বুলি এটা কৈ ওচৰে পাঁজৰে দিলে ভাল একদম কম দিলে বেয়া কম নাহে চল্লিছ হাজাৰ কোটি টকা যথেষ্ট ভাল চল্লিছ বিয়াল্লিছ হাজাৰ কোটি টকাতকে এটা কথা মন কৰিছে নেকি পিছফালে আমি আকৌ যোগ কৰিম হয় ক'ব বিচাৰিছোঁ হেল্ল' অঁ প্ৰধানমন্ত্ৰীয়ে বক্তব্য আহিছে প্ৰধানমন্ত্ৰীয়ে বাজেটৰ পিছত প্ৰথম বক্তব্য ৰাখিছে सोलर पी एम सूर्य घर मुफ्त बिजली योजना हैज बीन लॉन्च्ड टू इंस्टॉल रूफटॉप सोलर प्लांट्स टू एनेबल वन क्रोर हाउस होल्ड ओबेन फ्री इलेक्ट्रिसिटी अप टू थ्री हंड्रेड यूनिट एवरी मंथ द स्कीम हैज़ जनरेटेड रिमार्केबल মানে এটা ক'ব পাৰি যে আপোনাৰ চৈধ্য শতাংশ এচিভ কৰিছে টাৰ্গেটৰ পৰা বেয়া নহয় একেবাৰে দিওঁতে মানে এটা অলপ পাক বেছি আছিল তেতিয়াহ'লে পাকটো কমাৰ কাৰণে হৈছে আৰু এইটো এনকাৰেজ কৰিব মইতো ব্যক্তিগতভাৱে ভাবি থাকোঁ যে চৰকাৰী আঁচনিখনত দুটা কটাত সুবিধা ল'ব লাগে অসমৰ কাৰণে এটা হ'ল প্ৰথম হ'ল এই যে স্কিল ডেভেলপমেণ্টৰ কথা কৈছে গাঁৱে ভূঞে আমাৰ কলেজে নগৰে যিখিনি ল'ৰা ছোৱালী আছিলে নৰ্মেল বি এ পাছ কৰিম বি কম পঢ়ি বি এছ চি পঢ়ি পেলাই পাছ কৰিম বুলি ৰাজীৱ বৰুৱাই বেছি ভালকৈ ক'ব পাৰিব কাৰণ একাডেমিকছত ৰাজীৱ বৰুৱা এই মুহূৰ্তত আমাৰ ইয়াত আটাইতকৈ বেছি ইনফৰ্ম মানুহ কিন্তু এই ল'ৰা ছোৱালীবোৰে এটা কথা মনত ৰাখিব লাগিব এই যে স্কিল লোন এই যে পাঁচ হাজাৰ টপ কোম্পেনীত ইণ্টাৰ্ণশ্বিপ এই যে আপোনাৰ বিভিন্ন ধৰণৰ আপোনাৰ যুৱকসকলৰ কাৰণে সুবিধা এই সুবিধাখিনি ল'বলৈ আমাৰ গাঁৱৰ ভিতৰৰ ল'ৰা ছোৱালীয়েও কৰিব লাগিব আৰু লিংক তেওঁলোকে পাব লাগিব এই ব্যৱস্থাটো কিন্তু অসম চৰকাৰে এতিয়া গুৰুত্ব দিব লাগিব এই স্কীমৰ পৰা যেতিয়া চাৰি কোটি ল'ৰা ছোৱালী ওলাই গুচি যাব ৰেচনেলে যদি আমাৰ একে পাৰ্চেণ্টেজ এটা নোলায় আমি কিন্তু একদম বেকলগটো আমাৰ ডাঙৰ হৈ যাব গতিকে আমাৰ গাঁৱৰ প্ৰতি ল'ৰা ছোৱালীয়ে ভাবক যে এই সুবিধাটো আমি ল'ম আৰু সকলোৱে থিংক বিগ ডাঙৰ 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 কোম্পেনীত ইণ্টাৰ্ণশ্বিপ কৰিবলৈ আহিব লাগে বৰ আমাৰ আগ্ৰহটো কম

তাৰ মানে কি হৈছে ইমানেই গতিকে এই যিটো আই টি আই আই টি আই খিনিতে যিখিনি প্ৰমোচন কৰিছে বিশেষভাৱে আই টি আই খিনি প্ৰজেক্টটো প্ৰজেক্টন যিটো দিছে তাৰ দ্বাৰা কি হৈছে জব ক্ৰিয়েচনটো হ'বই আৰু ষ্টুডেণ্টৰ মাজত এটা মানে গ্ৰ আহিব আজিকালি ভকেচনেল এডুকেশ্যনটো হাইকেণ্ডেৰী স্কুলবিলাকৰ পৰা হেৰাই গৈছে চৰকাৰে এইটো এটা নতুন এটা প্ৰজেক্ট লৈছে নেক্সট আপুনি কোৱা এটা ৰাইট কথা কৈছে যে আমাৰ গাওঁ অঞ্চলৰ ল'ৰা ছোৱালীখিনিক কানেক্টিভিটি কেনেকে কৰিব মই এটা কথা ক'ব বিচাৰিছো যে অসমৰ যিটো যুৱ আয়োগ এতিয়াও গাওঁ অঞ্চললৈ সোমাব মানে গৈ পোৱা নাই সেইকাৰণে কিন্তু এই বাজেটখনত লিখিছে যে এটা মানে লিংকেজ মানে ৱেবচাইট থাকিব যে গাঁৱতো মানে যে চি এছ পি টাইপৰ মানে যেনেকৈ এছ বি এছ এছ বি আই তেনেকুৱা এটা কানেক্ট থাকিব গাঁৱৰ মানুহে তাৰ পৰা সেই তথ্যটো পাব আৰু এইখন বাজেটত এডুকেশ্যন চেক্টৰত আৰু এটা নতুন কথা আনিছে মই যিটো সদায় এগেইনষ্ট কৰি থাকোঁ কাৰণ মই কওঁ যে মানে আমাৰ মানদণ্ডটো বাঢ়িব লাগে আই আই টি বা মেডিকেল কলেজ বনালেই নহ'ব সেইকাৰণে এইখন বাজেটত মেডিকেল কমিটি এখন ছেট আপ কৰাইছে যে মেডিকেল কমিটিখনে জাছমেণ্ড কৰিব যে মেডিকেল কলেজ লাগে নালাগে সঁচা সঁচা অৰ্থত যদি লাগে তেতিয়াহে আপুনি মেডিকেল কলেজ ছেট আপ কৰিব পাৰিব কাৰণ এইটোৱে গোটেই ভাৰতবৰ্ষত এটা ডাঙৰ হেৰি হৈছে প্ৰত্যেকখন ৰাজ্যতে কি হৈছে মেডিকেল কলেজ

তেওঁলোকে মোক ক'লে দাদা এইটো কিয় পঠাইছে আমাৰ ইমান বেয়া মানে আমাৰ মেডিকেল এডুকেশ্যন ঢাকা ইউনিভাৰ্চিটিত তেওঁলোক ৰিচাৰ্চ ক'লে পি এইচ জি চি এইচ জি আছে ষ্টাডি গ্ৰুপটো মই কলো যে নহয় তেওঁলোক গৈছে কোটা এটাত কিন্তু ইমান নাযায় এতিয়াতো মই দেখিলো আছে ইউক্ৰেইনত গৈ ইমান কষ্টত পঢ়িছে আমি এতিয়া দেখিলো আপোনাৰ কাজাকিস্তানু পঢ়াইছো পয়ত্ৰিশ লাখ টকা দি আপুনি বাংলাদেশত মেডিকেল পঢ়োৱাতকে আমি ইয়াতে এখন ভালকে খুলি ষ্টেণ্ডাৰ্ডটো ডেভেলপ নকৰো নাই সেইটোৱে কৈছে কমিটিখনে ডিচাইড কৰিব কমিটিখন সেইকাৰণে দিছে মই আপোনাক বুজাই দিছো এইটো অলপ লিংক আছে মই কোৱা কথাটো হয় কাৰণ যেতিয়া তামিলনাডু অন্ধ্ৰপ্ৰদেশ বেংগলোৰ হায়দৰাবাদ এইবিলাকত কি হৈছে যাবিলাকৰ ফিজ এম বি এছ এটা পঢ়িবৰ কাৰণে মই চৰকাৰৰ কথাটো কোৱা নাই য'ত চৰকাৰী মেডিকেল কলেজটো আৰামত ছেট আপ হয় চৰকাৰে তাত পুৰা মানে জড়িত হৈ থাকে যিখিনি প্ৰাইভেট মেডিকেল কলেজ তাৰ যদি আপুনি ফিজ আপুনি ডেণ্টিষ্ট যদি কৰিবলগীয়া হয় দেলহিত যদি ইণ্ডোৰ পোষ্ট এখন মেডিকেল কলেজ আছে আপুনি ডেণ্টিষ্ট তাৰপৰা চাৰি বছৰ কৰিবৰ কাৰণে আপুনি ডেৰ কোটি টকা দিব লাগে গতিকে সেই ডেৰ কোটি টকা কিন্তু বাহিৰত উইকেনত উইকেনত যদি পঢ়িবলৈ যায় কি ডেৰ কোটি টকা নহয় সেইটো ফিফটি লাক্সৰ ভিতৰত হৈ যায় গতিকে সেই কথাটো চৰকাৰে গুৰুত্ব দিছে যে মেডিকেল কলেজ কাৰণ উধাই মুধাই বনালে নহ'ব নহয় গতিকে ষ্টেট গভৰ্ণমেণ্টে থাকিলে সেইখিনি ষ্টেট গভৰ্ণমেণ্টে চোৱা চিতা কৰিব বেলেগে চোৱা চিতা কৰিব সেইকাৰণে কৈছে যে আমি চাম যে প্ৰকৃততে তাত এখন চেটআপ লাগে নেলাগে গতিকে এইটো এটা পজিটিভ চাইন ডেফিনেটলি আৰু এই কথাটো আৰু কোৱালিটি মেডিকেল অঁ য়েছ তাৰপিছত এটা আৰু এটা দিছে ইয়াত যে আপোনাৰ যিটো মুদ্ৰা লোন যে মুদ্ৰা লোনটো আগতে দহ লাখলৈকে আছিলে সেইটো বঢ়াই বিশ লাখলৈকে যেতিয়া কৰিলে তে মুদ্ৰা লোনটোৱে কি হৈছে আমাৰ যিখিনি সৰু মানুহ সেইখিনি বেনিফিট হ'ব আৰু কৈছে যে এশখন চিটিত মানে উইকলি মাৰ্কেট ডেভলপ কৰিব যেনেকে এতিয়া গুৱাহাটীতে আপুনি এতিয়া বেলতলা যিখন মাৰ্কেট উইকলি মাৰ্কেট ডেভলপ নাই ৰাস্তাতে বহিব লাগে গতিকে উইকলি মাৰ্কেট বিলাক ডেভলপ কৰিলে চিটিখনৰ যিখিনি সেই বস্তুটো কি হ'ব আপুনি চাওক গুৱাহাটীত আপুনি এতিয়া জয়ানগৰ আপুনি যদি মাৰ্কেটখনক কোনো হেৰি নাই ৰাস্তাতে ব্লক কৰি পেলাই নাই গতিকে তাৰ যদি প্ৰপাৰ হয় আপুনি তেতিয়াহ'লে গোৱালপাৰা বা গুৱাহাটী ছাৰাউণ্ডিং যিখিনি লোকেল কৃষক গুৱাহাটীত আহিটো আৰামত এটা বিজনেচ কৰিব পাৰিব ফুড কৰিব পাৰিব গতিকে বাইছশ বাইছশ কোটি টকাৰ ফুটপথীয়া যিখন বজাৰ সেই বজাৰখনৰ থুলমূলকৈ মই কথা এটা কওঁ সকলোৱে গোপালবোৰ স্কুল দেখিছে গোপাল বড়োৰ পদূলিত এখন বজাৰ বহে যিখন বজাৰ বিশ্বকৰ্মা পূজাত বিশ্বকৰ্মা লক্ষী পূজাত লক্ষী পূজা মাঘৰ বিহুত মাঘৰ বিহুত দৈ চিৰা এই যে বজাৰখন আছে সমগ্ৰ অসমতে এই বজাৰখনৰ ভেলুটো হ'লগৈ বাইছশ কোটি টকা ট'টেল ইনভলভমেণ্ট চৰকাৰে যদি অকণমান এতিয়া কৈছে কেন্দ্ৰীয় বজাৰত এতিয়া কৈ গ'ল যে ফুটপথা বজাৰতো তেওঁলোকে এনকাৰেজ কৰিব লাইচেঞ্চ দিব এটা ষ্টেপ ধৰি ল'ব এশখনক প্ৰায়

তেওঁলোকৰ মিউনিচিপালিটি আৰু কোটা আছে আৰু তোলা লোকেল এজন মানে উপৰিও আৰু এজন মানে গুণ্ডা টাইপ মানুহ আছে সেই কাহিনী চলি আছে আমি চৰ্চা কৰিম এটা চৌহবৃত